নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওক আজিৰ বাতৰি। যোৰহাট চহৰৰ এটি অগ্ৰণী সামাজিক অনুষ্ঠান ৰজাবাৰী যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হৈ যায় এটি সম্বৰ্ধনা অনুষ্ঠান। চাওক আমাৰ এই প্ৰতিবেদনটি। যোৰহাট চহৰৰ এটি অগ্ৰণী সামাজিক অনুষ্ঠান ৰজাবাৰী যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত হৈ যায় এটি সম্বৰ্ধনা অনুষ্ঠান। উল্লেখযোগ্য যে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ৰজাবাৰী অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক যোৰহাটৰ চেণ্ট্ৰেল ক্লাবত অনুষ্ঠিত কৰা এটি অনুষ্ঠানত সম্বৰ্ধনা জ্ঞাপন কৰা হয়। আজি যোৰহাট ৰজাবাৰী যুৱ সংঘৰ দ্বাৰা সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক যোৰহাট চেণ্ট্ৰেল ক্লাবত সম্বৰ্ধনা জনোৱা হয়। আৰু এই সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্য হ'ল যাতে অনাগত দিনত আৰু যিসকল ছাত্ৰ ছাত্ৰী আমাৰ ৰজাবাৰী অঞ্চলৰ লগতে যোৰহাটৰ প্ৰিপেৰেশ্যন কৰি আছে প্ৰস্তুতিৰ চূড়ান্ত পৰীক্ষাৰ, তেওঁলোকে যাতে শিক্ষাৰ্থীৰে আকৌ উত্তীৰ্ণ হৈ আহিব পাৰে আৰু তেওঁলোকক উৎসাহ দিবলৈ উৎসাহ জনাবৰ কাৰণে আমি আজি এই অনুষ্ঠান আয়োজন কৰিছিলোঁ। আৰু অদূৰ ভৱিষ্যতলৈ ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰু আমি আশা কৰোঁ ৰজাবাৰী যুৱ সংঘৰ দ্বাৰা এই অনুষ্ঠান উদযাপিত কৰা হ'ল। যুৱ সংঘৰ দ্বাৰা আয়োজিত প্ৰত্যেক বছৰে প্ৰত্যেক আমি ছমাহৰ মূৰে মূৰে যি ব্লাড বেংকৰ আয়োজন কৰোঁ, ব্লাড বেংক আমি আয়োজন কৰা হয়। সেই ব্লাড বেংকৰ সন্মানীয় সদস্যসকলক আমি এখন এখন মানপত্ৰ দি সম্বৰ্ধনা জনাওঁ। আৰু আজি এই অনুষ্ঠানত ডক্টৰ নুৰুল আমিন ডাঙৰীয়া উপস্থিত আছিল, যোৰহাট জে বি কলেজৰ প্ৰবক্তা, লগতে পৰিসংখ্যা বিভাগৰ অৱসৰপ্ৰাপ্ত বিষয়া তথা সোণাই আছ একাডেমীৰ সঞ্চালক নুৰুল আমিন ডাঙৰীয়া প্ৰমুখ্যে কৰি কেইবাজনো বিশিষ্ট ব্যক্তি এই আজিৰ অনুষ্ঠানত উপস্থিত আছিল। ৰজাবাৰী যুৱ সংঘৰ লক্ষ্য যে অনাগত দিনত আহিবলগীয়া পৰীক্ষাসমূহত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ যোৰহাট তথা অসমলৈ গৌৰৱ কঢ়িয়াই অনাৰ, লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰৱৰ্তী পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইসকলক অনুপ্ৰেৰণা দিবলৈ এনেধৰণৰ অনুষ্ঠান অনুষ্ঠিত কৰি যাব বুলি জানিবলৈ দিয়ে। উক্ত অনুষ্ঠানটি সময়ে সময়ে ৰজাবাৰী যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত কৰা ৰক্তদান শিবিৰ অনুষ্ঠিত কৰাত ৰক্তদান কৰা লোকসকলক একোখনকৈ প্ৰমাণ পত্ৰ প্ৰদান কৰা হয়। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও।